সপোনবোৰ যেন ধূলি আছিল, উৰি ফুৰিছিল য'তে ত'তে। কেতিয়াবা কোনোবা পক্ষীৰ সৈতে উৰা মাৰিছিল, আৰু কেতিয়াবা উৰি ফুৰিছিল কোমল কুঁহিপাতৰ ওপৰত। ঠিকনাবিহীন আছিল সপোনৰ ঘৰখন, ঠিকনাবিহীন আছিল সপোনৰ ঘৰখন। আছিল যদি কেৱল মৰীচিকা খেদি ফুৰা এটি জীৱন, যি বিচাৰি ফুৰিছিল ঠিকনা মনৰ। কেতিয়াবা দিনত, কেতিয়াবা মাজনিশা মনে মনে। সপোন দেখা হৃদয়খনে জোনাকৰ আৰে আৰে বিচাৰি ফুৰিছিল কোনোবা অচিনা জোনাকী পৰুৱা। সপোন দেখা হৃদয়খনে জোনাকৰ আৰে আৰে বিচাৰি ফুৰিছিল কোনোবা অচিনা জোনাকী পৰুৱা, যাৰ সৈতে আন্ধাৰৰ পৃথিৱীখনত জোনাকীৰ সৈতে খেলিব পাৰিব। ঠিকনাবিহীন সপোনৰ ঘৰখনক এটি নতুন ঠিকনা দিব পাৰিব। এদিন হঠাৎ যেন সপোনবোৰেও পাখি মেলিলে। সন্ধানহীন হৈ থকা সপোনৰ জোনাকী পৰুৱাজনী আহি মনৰ দলিচাত বাস কৰিলে। সপোনবোৰ সামৰি ল'লে মোৰ, তাই সপোনবোৰ সামৰি ল'লে মোৰ নিজৰ সপোনবোৰৰ লগত। য'ত ত'ত উৰি ফুৰা মনটোক মৰমৰ এনাজৰীৰে বান্ধি দিলে। সপোনবোৰেও যেন এটি নতুন দিশ পালে, সপোনবোৰেও যেন এটি নতুন দিশ পালে। সেই মৰমৰ জোনাকী পৰুৱাজনী আজি মোৰ জীৱন। সপোনবোৰ আজি তাইৰ লগত জড়িত। সময়বোৰো যেন মোৰ আগত হাৰ মানিলে, সময়বোৰো যেন মোৰ আগত হাৰ মানিলে। মোৰ সপোনৰ ঘৰখনক এটা ধুনীয়া ঠিকনা দিলে। এতিয়া সকলো সপোনৰ আৰম্ভণি তোমাৰ সৈতে, এতিয়া সকলো সপোনৰ আৰম্ভণি তোমাৰ সৈতে, আৰু শেষো তোমাৰ।